কার টাইম এইটো দর্শক সকলৰ বাবে এই মুহূৰ্তত লৈ আহিছো এটা গুৰুত্বপূৰ্ণ খবৰ বিপদ বাঢ়িছে গুৱাহাটী মহানগৰ বাখীৰ কিয়নো এতিয়া দেখিবলৈ পোৱা গৈছে নেৰা নেপেৰা বৰখুনৰ বাবে বৃদ্ধি পাইছে কৃত্রিম বানৰ পৰিস্থিতি আৰু তাৰ মাজতে হাহাকাৰ পৰিবেশে বিৰাজ কৰিছে মহানগৰীৰ কেতবোৰ প্ৰান্তত জি প্ৰান্তসমূহত চলে গাড়ী জি প্ৰান্তসমূহত বিলাখী গাড়ীৰ দৌৰাত্ম চলে সেই প্ৰান্তসমূহত এতিয়া চলিছে নাও কেতিয়াও নেদেখা দৃশ্য গুৱাহাটী মহানগৰীত এতিয়া সুলভ হৈ পৰা পৰিলক্ষিত হৈছে এই গুৰুত্বপূৰ্ণ খবৰটো টাইমেটৰ দৰ্শকসকলক এই মুহূৰ্তত জনাইছো নিশাৰে পৰা ৰাজ্যত মুখলধাৰ বৰষুণ আৰু মুখলধাৰ বৰষুণৰ বাবে গুৱাহাটী মহানগৰীৰ প্ৰান্তে প্ৰান্তে এতিয়া একাঠু এবুকু পৰ্যন্ত পাৰে গুৱাহাটীৰ পাহাৰে পাহাৰে ভূমিস্খলন সংঘটিত হৈছে কিছু সময় পূৰ্বে দেখিবলৈ পোৱা গৈছিল নীলাচলৰ বুকুত ভূমিস্খলন সংঘটিত হৈছে আৰু তাৰ মাজতে গুৱাহাটী মহানগৰীৰ প্ৰতিটো পাহাৰত ভূমিস্খলন সংঘটিত হোৱা পৰিলক্ষিত হৈছে কুৱা পানীৰ বাবে হাহাকাৰ কৰিবলগীয়া হৈছে স্মাৰ্ট মহানগৰীৰ জনতাই ঠায়ে ঠায়ে কৰ্তন হৈ আছে বিদ্যুৎ সংযোগ আৰু বিদ্যুৎ সংযোগ ব্যাহত হৈ পৰিছে যাতায়াত ব্যৱস্থা ব্যাহত হৈ পৰা পৰিলক্ষিত হৈছে মহানগৰীৰ কেইবাটাও অঞ্চল এতিয়াও 80% পানীৰ তলত হাতীগাঁৱত এতিয়াও অপৰিৱৰ্তিত বান পৰিস্থিতি আজিও চলিব কেইবাটাও অঞ্চলত এন ডি আৰ এফ এছ ডি আৰ এফৰ উদ্ধাৰ অভিযান শেহতীয়া চাৰিদিন ধৰি এন ডি আৰ এফ এছ ডি আৰ এফে আবদ্ধ হৈ থকা বহু অঞ্চলত অভিযান চলাইছে পানীৰ তলত এই পৰ্যন্ত আছে গুৱাহাটীৰ গীতানগৰ আৰক্ষী চকী সাতগাঁও আৰক্ষী চকী নিশাৰে পৰা ৰাজ্যত মুখলধাৰ বৰষুণৰ বাবে এতিয়া দেখিবলৈ পোৱা গৈছে ভয়ংকৰ পৰিস্থিতিৰ উদ্ভৱ হৈছে গুৱাহাটী মহানগৰীত আৰু গুৱাহাটী মহানগৰীৰ কৃত্ৰিম বানপানীৰ পৰিস্থিতি অধিক শোচনীয় হৈ পৰা পৰিলক্ষিত হৈছে আৰু শেহতীয়াকৈ নিশাৰে পৰা মুখলধাৰ বৰষুণৰ বাবে এতিয়া ঘূৰিছে গুৱাহাটীৰ কেতবোৰ অঞ্চল এটা প্ৰান্তলৈ পোনে পোনে সংযোগ স্থাপন কৰিছোঁ সতীৰ্থ সাংবাদিক সমীৰণ শইকীয়াৰ সৈতে সমীৰণ উপস্থিত আছে গুৱাহাটী মহানগৰীৰ এটা প্ৰান্তত সমীৰণ মই আপোনাৰ কাষলৈ গৈছোঁ পোনে পোনে আপুনি মহানগৰীৰ কোনটো প্ৰান্তত উপস্থিত আছে আৰু কৃত্ৰিম বানপানীৰ পৰিস্থিতি কেনেকুৱা সেই সন্দৰ্ভত বিস্তৃত তথ্য দৰ্শকসকলক দিয়ক সমীৰণ হয় এইটো ক'ব লাগিব যে চাৰিদিন ধৰি গুৱাহাটী মহানগৰত নেৰা নেপেৰা বৰষুণ আৰু নেৰা নেপেৰা বৰষুণৰ ফলতে এতিয়াও কৃত্ৰিম বানৰ সমস্যাৰ সন্মুখীন হ'বলগীয়া হৈছে গুৱাহাটী মহানগৰবাসীৰ ৰাইজ আৰু এই মুহূৰ্তত মই উপস্থিত হৈছোঁ হাতীগাঁৱত হাতীগাঁৱত এতিয়াও অপৰিৱৰ্তিতভাৱে পানী বাঢ়ি আছে আৰু তাৰ ফলতে এতিয়া হাহাকাৰ হ'বলগীয়া হৈছে সাধাৰণ ৰাইজসকল দৃশ্যাংশ দেখুৱাবলৈ অনুৰোধ কৰিছোঁ হাতীগাঁৱৰ ৰাজপথত এতিয়া একাঠো পৰ্যন্ত পানী হৈছে কিছু কিছু ঠাইত এককাল পানী পৰ্যন্ত হৈছে আৰু এনেদৰে এতিয়া দুৰ্বিষহ জীৱন কটাবলগীয়া হৈছে সাধাৰণ ৰাইজসকলে আৰু এই পথেদিয়ে তেখেতসকলে একাঠো পানী দি অহা যোৱা কৰিবলগীয়া হৈছে চাৰিদিন ধৰি হাতীগাঁওবাসীয়ে এনেদৰেই নেৰা নেপেৰা বৰষুণ হৈ থকাৰ ফলতেই এনেদৰে পানীৰ মাজত আবদ্ধ হ'বলগীয়া হৈছে আৰু এই পথেদি যদি কিছু কিছু যাত্ৰীয়ে বাইক বা স্কুটি চলাচল কৰি আহে তেতিয়াহ'লে সেই বাইক আৰু স্কুটিসমূহো বেয়া হোৱাৰো খবৰ আহি পৰিছে কিয়নো এককাল পানী হৈছে তাৰ ফলত বাইক আৰু স্কুটিসমূহ সম্পূৰ্ণৰূপে ডুব যায় আৰু তাৰ ফলশ্ৰুতিতে এনেধৰণে বাইকসমূহ বেয়া হোৱা আমি দৃশ্যাংশ দেখুৱাইছোঁ এখন গাড়ী আহি আছে গাড়ীখন এনেধৰণেই পানীসমূহ পানীৰ মাজত আবদ্ধ হৈ যাবলগীয়া হয় আৰু এতিয়া আধা ৰূপলৈকে গাড়ীখন ডুব গৈছে এয়া হৈছে হাতীগাঁৱৰ দৃশ্যাংশ হাতীগাঁৱত কৃত্ৰিম বান হোৱা নতুন কথা নহয় হাতীগাঁৱত এজাক বৰষুণৰ ফলতেই কৃত্ৰিম বানৰ সমস্যাৰ সন্মুখীন হয় আৰু বছৰ বছৰ ধৰি হাতীগাঁওবাসী ৰাইজে এই পানী দেখিবলৈ পাইছে কিন্তু সমস্যা সমাধানৰ ক্ষেত্ৰত কিন্তু বিফল হৈছে জি এম চি চৰকাৰ মন্ত্ৰী ডাঙৰীয়াহে মন্ত্ৰী ডাঙৰীয়া এছ ডি আৰ এফৰ যি নাও আছে নাৱত উঠি কৃত্ৰিম বানৰ সমস্যা চাবলৈ আহে কিন্তু যিসকল সাধাৰণ লোক আছে সাধাৰণ লোকসকলে কেনেদৰে যাব লাগিব এনেদৰে পানীৰ মাজতে যাবলগীয়া হৈছে আমি দেখুৱাই আছোঁ দৃশ্যাংশ এয়া হৈছে হাতীগাঁৱৰ দৃশ্যাংশ এনেদৰে এতিয়া সাধাৰণ ৰাইজসকলে যাবলগীয়া হৈছে এজন দাদা দেখিছোঁ দাদাজনে ডিভাইডাৰৰ ওপৰতি আহিবলগীয়া হৈছে কিন্তু ডিভাইডাৰৰ ওপৰতি আহিবলগীয়া হোৱাৰ ক্ষেত্ৰতো কিন্তু তেওঁ একাঠো পৰ্যন্ত পানী হোৱা দেখা পোৱা গৈছে আৰু সম্পূৰ্ণৰূপে এতিয়া হাতীগাঁও প্লাৱিত হৈ পৰিছে হাতীগাঁও এই স্থানত আজিৰ কথা নহয় প্ৰায় সময়ছোৱাতে এনেধৰণৰ পানী হোৱা দেখা পোৱা যায় কিন্তু কৃত্ৰিম বান সমস্যাৰ সমাধানৰ ক্ষেত্ৰত কিন্তু কোনো ধৰণৰ ভূমিকা গ্ৰহণ কৰা দেখা পোৱা নাই চৰকাৰ তথা জি এম চিয়ে বিজেপি চৰকাৰ যেতিয়া জি এম চি নিৰ্বাচন আহিছিলে তেখেতসকলৰ প্ৰথম প্ৰতিশ্ৰুতিটোৱে আছিলে বানমুক্ত গুৱাহাটী গঢ়া কিন্তু বানমুক্ত গুৱাহাটী গঢ়াৰ আচল ছবিখন এইখন যিখন ছবি দেখিলে আপুনিও এতিয়া হতবাক হৈছে তেখেতসকলে
ঘরে ঘরে পানি দিম বলে কৈছিলে কিন্তু ঘরে ঘরে এতিয়া এনেদরে পানি দিয়া দেখা গৈছে গেলা পানি দিয়া দেখা পোৱা গৈছে ঘর সমূহতো এতিয়া এনে ধরনের পানি সুমা দেখা পোৱা গৈছে আর এই স্থানটি এতিয়া যাতায়াত অচল হয়ে পড়ছে যি সমূহ সৰু সৰু গাড়ী আছে গাড়ীসমূহ এই পথেদি অহা যোৱা কৰিব নোৱাৰে হাতীগাঁও ভেটাপুৰাদি যদি আপোনালোকে আহিম বুলি ভাবিছে তেতিয়াহ'লে এই পথেদি আহিব নোৱাৰে আৰু এই পথেদি যদি যাব নোৱাৰে তেতিয়াহ'লে বেলতলা ছাৰ্ভে হৈ যাব লাগে যাত্ৰীসকল কিন্তু বেলতলা ছাৰ্ভে হৈ যদিও আপুনি যাম বুলি ভাবিছে বেলতলা ছাৰ্ভেটো একে দৃশ্যাংশ দেখিবলৈ পোৱা যায় ভিডিঅ' জালিনী জিন্তুৱে দেখুৱাই আছে সমগ্ৰ দৃশ্যাংশ এনেদৰে এতিয়া একাধো পানী পৰ্যন্ত লোকসকলে অহা যোৱা কৰিবলগীয়া হৈছে গাড়ীসমূহ সম্পূৰ্ণৰূপে ডুব গৈছে বাইকসমূহ এনেদৰে যাবলগীয়া হৈছে কিন্তু এটা কথা ক'ব লাগিব যে বহুতো বাইক বা স্কুটি এনে এই পানী দি যাবলগীয়া হোৱাৰ বাবে বিভিন্ন ধৰণৰ অফিচ আছে বিদ্যালয় যাবলৈ ছাত্ৰ ছাত্ৰীসকল এই পথেদিয়ে যাব লাগিব এইটো এটা গুৰুত্বপূৰ্ণ পথ এই পথটো দিছপুৰত ওলাই সকলোৱে নিশ্চয় জানে আৰু দিছপুৰ সমষ্টিতে যদি এনেধৰণৰ কৃত্ৰিম বানৰ সমস্যাৰ সন্মুখীন হয় তেতিয়াহ'লে আচল অইন স্থানসমূহত কি হ'ব এক ধৰিব পাৰি আমি দৃশ্যাংশ দেখুৱাই আছোঁ এনেদৰে গাড়ীসমূহ ডুব যোৱা দেখা পোৱা গৈছে কৃত্ৰিম বানৰ কবলত এতিয়া চতুৰ্থ দিনাও এনেদৰে পানীৰ সমস্যাৰ সন্মুখীন হৈছে দাদা এনেদৰে পানী দি আহিবলগীয়া হৈছে কি ক'ব পানীলৈ আবেলা হৈ গৈছে আৰু উপায় নাই কষ্ট তিনিদিন চাৰিদিন ধৰি এনেদৰে পানী দি আহিবলগীয়া হৈছে অঁ চাৰিদিন আপোনালোকৰ ঘৰত পানী হৈছে নেকি ঘৰত গাঁৱত পানী পানী হৈছে আৰু এতিয়া গুৱাহাটী মহানগৰত এনেধৰণৰ পানী হৈছে চৰকাৰক কি ক'ব এই ক্ষেত্ৰত সকলে কি কৰিব সকলে জানে কি কৰিব এইটো মইতো নাজানো আৰু সমস্যা এই পানী কষ্ট হৈ যায় খোজকাঢ়ি আছে চাইকেল চলাই যাব নোৱাৰোঁ এইখিনি আৰু এনেদৰে যাত্ৰীসকলে এনে ঠেলি ঠেলি চাইকেল বা বাইকসমূহ অনা নিয়া কৰিবলগীয়া আছে যিসমূহ গাড়ী এই পথেদি আহিছে এই গাড়ীসমূহ বেয়া হৈ যায় তাৰ ফলতে সমস্যাৰ সন্মুখীন হৈ যাত্ৰীসকল বিদ্যালয়সমূহ এতিয়া বন্ধ হৈ যাবলগীয়া হৈছে এটা এটা দৃশ্যাংশ দেখুৱাবলৈ অনুৰোধ কৰিছোঁ যোনটো এইখন হৈছে এখন প্ৰাথমিক বিদ্যালয় হাতীগাঁৱৰ এখন প্ৰাথমিক বিদ্যালয় এই প্ৰাথমিক বিদ্যালয়খন যদি ভিতৰ চোৱালৈ আমি যাব পাৰোঁ ভিতৰ চোৱাত পানী আৰু তাৰ ফলতে গুৱাহাটীত এতিয়া বিদ্যালয়সমূহ বন্ধ কৰি দিবলগীয়া হৈছে কিন্তু আচল কথাটো ক'ব লাগিব যে অকল হাতীগাঁৱৰ এই প্ৰাথমিক বিদ্যালয়খনেই নহয় গুৱাহাটী মহানগৰৰ বিভিন্ন প্ৰাথমিক বিদ্যালয় হাইস্কুল সকলো বিদ্যালয় এতিয়া বন্ধ হৈ পৰিছে এটা কথা ক'ব লাগিব বিদ্যালয়সমূহ বন্ধ দিব পাৰে কিন্তু যিসমূহ কাৰ্যালয় আছে চৰকাৰী কাৰ্যালয় বা ব্যক্তিগত কাৰ্যালয় আছে ব্যক্তিগত কাৰ্যালয়লৈ যোৱাৰ সময় এই সময়ছোৱা কিন্তু এই সময়ছোৱাত এতিয়া এনেধৰণে কৃত্ৰিম সমস্যাৰ সন্মুখীন হ'বলগীয়া হৈছে সাধাৰণ লোকসকল আমি সমাজ দৃশ্যাংশ দেখুৱাই আছোঁ ভিডিঅ' জালিলে জিন্তুৱে দেখুৱাই আছে এনেদৰে এতিয়া পানীৰ মাজত আধা সোমাই গৈছে গাড়ীসমূহ এনেদৰে অহা যোৱা কৰিবলগীয়া হৈছে যাত্ৰীসকলে কিন্তু জি এম চিয়ে বিভিন্ন ধৰণৰ মেচিন আনিছে মেচিন আনি পানী নিষ্কাশনৰ কথা কৈছে কিন্তু পানী সিঁচি সিঁচি আজৰি কৰিব পৰা নাই এছ ডি আৰ এফ বাহিনী দিছে মন্ত্ৰী আহিলে ডি চি আহিলে এছ ডি আৰ এফ বাহিনী এদিনৰ বাবে দিয়ে কিন্তু আজিৰ দিনটোত এছ ডি আৰ এফ বাহিনী দেখা পোৱা নাই কেমেৰাৰ আগত কোনো ধৰণৰ এছ ডি আৰ এফ বাহিনী নাই আৰু এনেদৰে এতিয়া গাড়ী লৈ খোজকাঢ়ি এনেদৰে অহা যোৱা কৰিবলগীয়া হৈছে যাত্ৰীসকল আমি স্থানীয় যিসমূহ লোক আছে লোকসকলৰ পৰাও জানিবলৈ চেষ্টা কৰিম এতিয়া এনেদৰে কিয়নো একাঠো পানী দি অহা যোৱা কৰিবলগীয়া হৈছে সাধাৰণ লোকসকল আৰু তেখেতসকলে এই স্থানত এখন দোকান আছে দোকানখনৰ ওপৰলৈকে এনেদৰে পানী উঠা দেখা পোৱা গৈছে দাদা আছে দাদাৰ পৰা আমি জানিবলৈ চেষ্টা কৰিম যদি অকণমান আগুৱাইহে দাদা ভাল হ'ব এনেদৰে এতিয়া পানী দেখা পোৱা গৈছে এখন দোকান দোকানত এতিয়া এনেদৰে পানী হোৱা দেখা পোৱা গৈছে হাতীগাঁও অনিল নগৰ নবীন নগৰ হাতগাঁওকে ধৰি গুৱাহাটীৰ 20টাকৈ স্থানত এতিয়াও এনেধৰণে পানী হোৱা দেখা পোৱা গৈছে যাত্ৰীসকলে বিলাসী বাহন এতিয়া অচল হৈ পৰিছে বিলাসী বাহনত যাব নোৱাৰে আহিলে আপুনি ৰিক্সা বা অ'টোলৈহে এই পথেদি যাব পাৰিব আমি যি কিছুমান স্থানীয় লোক আছে লোকসকলৰ পৰা জানিবলৈ চেষ্টা কৰিম এনেদৰে পানী দি অহা যোৱা কৰি আছে ভাইটি ক'ৰ পৰা আমি ইয়াৰ পৰা কমাৰ্চৰ পৰা আহিছোঁ খোজকাঢ়ি নহয় গণেশগুৰিলৈ গাড়ী দি আহিছোঁ তাৰপিছৰ পৰা খোজকাঢ়ি যাব এইফালে নাপায় নেকি এইফালে নাযায় ভাড়া বহুত খোজে 10 টকাৰ ভাড়া 50 টকা খোজে চবে ৰাস্তা এনে হৈছে এইবিলাক অঁ এনেকৈ সদায় আহিব লাগে টিউশ্যন কৰি নহয় আমি মানে অলপ কাম কৰোঁ মানে খৰচ ওলাব কিনে নিজৰ সেইটোৰ অঁ গাড়ী নাপাওঁ আপুনিও এনেদৰে খোজকাঢ়ি আহিছে একাঠো পৰ্যন্ত পানী তেনে ক্ষেত্ৰত কি ক'ব চেমে আমাৰ চাৰিদিন ধৰি খোজকাঢ়ি আহিছে গাড়ী নাপায় নেকি নাই গাড়ী নাই ভাড়া বেছি গোটেই সেইকাৰণে খোজকাঢ়ি আহিবলগীয়া হয়
যোৱাৰ টাইম ইপিনীৰ পৰা ভাড়া চেম এইটো চেমে খোজে সেইকাৰণে এনেকুৱা প্ৰব্লেম হৈ যায় আপ ডাউন এনেদৰে এতিয়া এতিয়া এনেদৰে পানী দেখা পোৱা গৈছে গুৱাহাটী মহানগৰ হাতীগাঁৱত এনেদৰে এতিয়া নেৰা নেপেৰা বৰষুণৰ ফলত চাৰিদিন ধৰি গুৱাহাটী মহানগৰ নেৰা নেপেৰা বৰষুণ আৰু নেৰা নেপেৰা বৰষুণৰ ফলতে এতিয়া এনেদৰে হাতীগাঁৱত একাঠো পৰ্যন্ত পানী হৈছে নিচেই কাষতে আছে এখন প্ৰাথমিক বিদ্যালয় তাৰ কাষতে আছে এখন হাইস্কুল কিন্তু হাইস্কুলখন আৰু প্ৰাথমিক বিদ্যালয়খনত এতিয়াও একাঠো পৰ্যন্ত পানী হোৱা দেখা পোৱা গৈছে আৰু এই এজন ৰিক্সা দাদাক পাইছোঁ দাদাজনৰ পৰা জানিবলৈ চেষ্টা কৰিম দাদা ভাড়া আজি কিমান লৈছে দাদা আজিতো ভাড়া দি যাত্ৰা কৰিব পৰা নাই এনেইতো পঞ্চাছ টকা কৰি লয় পঞ্চাছ টকাকৈ ভাড়া লৈছে পঞ্চাছ টকা একশ টকা এনে লয় মানুহ বুজিৰ দাম মানে পানীৰ কাৰণে মানে ওলাইছোঁ মানে এইটো পানীৰ কষ্ট কৰাৰ কাৰণে পইচাটো পাওঁ দুই চাৰি বছৰ কষ্ট কৰি আছোঁ পইচা পাই আছোঁ বেছি হৈছে বুলি কয় নেকি যাত কয় বেছি হৈছে বুলি আমি কম আমি বুজি কওঁ বাইদেউ আমি কি কৰিম আমি ভাড়াটো ল'বই লাগিব আমাৰ পানী হ'লে সকলে চব বস্তু দামটো লয়ে বেছি কৰি চব মানুহে লয় বেছি কৰিয়ে পানী হ'লে অলপ চাৰ্জ বেছিৰে পানী সেই ভৰসা ৰিক্সাই হৈছে সেই ভৰসা যাত্ৰীসকলৰ বাবে ৰিক্সা আছে বিলাসী বাহন অচল কিন্তু চলি আছে পানীৰ মাজত এতিয়া ৰিক্সা চলি আছে পানীৰ মাজত মানে পানী হ'লে পানী কম হ'লে এই দহ বিশ টকা বিশ টকাই ভৰা হয় পানী কম হ'লে পানীৰ কাৰণে অলপ বেছি লৈ আছোঁ লেতেৰা পানী কি কৰি আছোঁ ব্যৱহাৰ কৰি আছোঁ আৰু এনেদৰেই এতিয়া যাত্ৰীসকলে অহা যোৱা কৰিবলগীয়া হৈছে এই ৰিক্সা দি কিন্তু কিমান বছৰ থাকি হৈ আছে এইটোতো নকৰে একো কাম নকৰে এইগিলে কিমান বছৰ থাকি হৈ আছে এইগিলে এইটো কমে পাঁচ দহ বছৰ থাকি হৈ আছে এইটো ৰাস্তা বনায়ে নবনায় স্কুল ল'ৰা ছোৱালীৰ স্কুলে ক্ষতি হৈ আছে ল'ৰা ছোৱালীৰ স্কুল গ'লে না বনায় আৰু এনেকৈ পানী থাকিলে আমাৰো কাম নহ'ব মানুহ ক'ৰ পৰা থাকি ওলাই আহিব এনেকৈ হ'ল কথা আৰু এনেদৰে এতিয়া গুৱাহাটী মহানগৰত দেখিবলৈ পোৱা গৈছে ৰাজপথত একাঠো পৰ্যন্ত পানী হৈছে চাৰিদিন ধৰি ইয়াত পানী দেখা পোৱা গৈছে এছ ডি আৰ এফ বাহিনী দিছে এছ ডি আৰ এফ বাহিনীয়ে যাত্ৰীসকলক অনা নিয়া কৰিছিলে কালিৰ দিনটোত মন্ত্ৰী ডাঙৰীয়াই অশোক সিংহল ডাঙৰীয়াই এই স্থানত আহি পেলাই বান পৰিস্থিতিৰ বুজ লৈছিলে কিন্তু আজিৰ দিনটোত এছ ডি আৰ এফ বাহিনী নাই মন্ত্ৰী ডাঙৰীয়া গ'ল লগতে এছ ডি আৰ এফ বাহিনীও এই হাতীগাঁৱত দেখা পোৱা নাই মন্ত্ৰী ডাঙৰীয়া বা বিভিন্ন ধৰণৰ উচ্চ পৰ্যায়ৰ বিষয়া আহিলেহে গুৱাহাটী মহানগৰৰ যিসমূহ স্থানত কৃত্ৰিম বান হৈছে সেই কৃত্ৰিম বান হোৱা স্থানসমূহত এছ ডি আৰ এফ বাহিনী দেখিবলৈ পোৱা যায় কিন্তু আচলতে এতিয়া হাতীগাঁৱত এছ ডি আৰ এফ বাহিনী নাই এনেদৰে এতিয়া একাঠো পানী পৰ্যন্ত যাত্ৰা কৰিবলগীয়া হৈছে যাত্ৰীসকল আমি দৃশ্যাংশ দেখুৱাই আছোঁ এয়া হৈছে হাতীগাঁৱৰ দৃশ্যাংশ আৰু এতিয়া এনেদৰে একাঠো পানী পৰ্যন্ত অহা যোৱা কৰিবলগীয়া হৈছে যাত্ৰীসকল এতিয়া এনেদৰে হাহাকাৰ পৰিৱেশৰ সৃষ্টি হৈছে হাতীগাঁৱত ঋতু ধন্যবাদ জ্ঞাপন কৰিছোঁ সমীৰণ আপুনি সবিশেষ বিস্তৃত খবৰ সংগ্ৰহ কৰি থাকক আপোনাৰ সৈতে পুনৰ সংযোগ স্থাপনৰ প্ৰচেষ্টা অব্যাহত ৰাখিছোঁ।